এইগুলো জুই নয়, এই গরম পানির যে ভাপ উলাই, গরম পানির যে বাবা এইসব ধোয়ার কারণে ভালকে চিনিও নাপায় পানি, গরম পানি সেই বিশ্বাস করে একদম বরফের পানি আহ ঠান্ডা এটা মোর উপর ওভারটেক না হয় পানি মেগি আই গেছে দেখিছে পানি লাগে মানে ইয়াতে আপনাদের ডাইরেক্ট যাই পাবা নরে ডাইরেক্ট যাই পলি গরম না মানে গরম পানি পুরা তমসাহন মাথাত বান্ধি লৈছো ৰব জতা জতা তাতে থলো আৰু ইয়াতে একদম সৰু সৰুকে কথা কব লাগে ডাঙৰ ডাঙৰকে কথা কব নালাগে এই ভিতৰত সেৱা এটা কৰি লওঁ সেৱা এটা আপোনালোকক ইয়াতে এতিয়া খাব আহিছো ব ইয়াতে ইয়াতে লংগৰ আপোনালোকে খাব পাৰে ধুনীয়াকৈ আহিলে দেখিছে মানুহ এটা মই বিশেষ বস্তু দেখাওঁ এয়া চাওকচোন এয়া ধোৱা ওলাইছে দেখিছে এইগুলো জুই নহয় এই গরম পানির যে ভাপ উলাই গরম পানির যে ধোয়া উলাই ভাপ ভাপেদি চাই বনায় সব ইয়াতে দিয়া আছে কি বাপরে বাপ গরম পানি ভাপেদি চাই দেখিছে প্রকৃতির কেনেকুয়া কেনেকুয়া নিয়ম চলে দি গেছে তাহেঁতি ৰাতিপুৱা হোৱা নাই আজি ভাতেদি ৰাতিপুৱা আছে চাউলটো আছে এই চাউলটো কোনো জুই দি নবনায় আপোনালোকক যে মই গৰম পানী দেখুৱাইছিলোঁ সেই গৰম পানীতে মানে চাউলটো দি দেই সিজি যায় খোৱা ধোৱা গোটেই কৰিলোঁ আৰু বেটছমেনে ইয়াতেও সেই কৰি আছে হ'ব কি বুলি কয় এই সেৱা যি কৰে ধুনীয়াকৈ প্লেট চেট ধুই আছে আৰু ওচৰতে যি গুৰুদ্বাৰটোৰ ওচৰতে এইটো মন্দিৰটো ইয়াতে বাপৰে বাপ চব গৰম পানী উতল আহি আছে পানী ভাইচাম পানী বৈধ গরম দেখিছে যি পানী ওলাই আছে সব গরম পানী সব পানী উতল আহি আছে এইটো বাবা এইটো ধোৱাৰ কাৰণে ভালকৈ চিনিও নাপায় এই এতিয়া চিনি পোৱা হৈছে চাই লওক এই গোটেইখিনি বাবাৰে মন্দিৰ এইটো তলৰ পৰা পানী গৰম পানী তলক দেখুৱাই লওক ভিতৰত গৈ পেলাই তাত ধুনীয়াকৈ সেৱা কৰোঁ দেখিছে আমাৰ প্ৰকৃতি কেনেকুৱা কেনেকুৱা নিয়ম বাপৰে বাপ সেইটো চাওকচোন এটা বিশেষ খাতাৰনাক আপোনালোকক আপোনালোকে কেনেকুৱা অদ্ভুত টাইপৰ বস্তু চাওকচোন সেই যি নিজৰাটো আছে সেইটো বিশ্বাস কৰে যদি একদম বৰফৰ পানী আহ ঠাণ্ডা আৰু ওচৰতে এই তলাৰ এই পানীবিলাক চব এই পানী দেখিছে এই একেলগে ইয়াতে গৰম পানী কেনে অদ্ভুত ভগৱানৰ অৱতাৰ কেনেকুৱা কেনেকুৱা অৱতাৰ আছে চাই লওক বাপৰে বাপ মোলক এটা সেৱা কৰোঁ ধুনীয়াকৈ আপোনালোকক এটা সেৱা কৰক ইয়াকে কৈ গৰম পানী কাণত কিবা ক'ব লাগে আমিও কিবা কিবি কওঁ কাণত ভগৱানে যাতে শুনে ধুনীয়াকৈ গোটেই সেৱা এটা কৰক বঢ়িয়াকৈ বাবাৰ ইয়াতে ধুনীয়াকৈ সেৱা এটা কৰিছে আৰু এনেকৈ এপাক ঘূৰোঁ ধুনীয়াকৈ এপাক ঘূৰোঁ আৰু আপোনালোকৰ বিশেষ বস্তুটো দেখাই আছোঁ চাওকচোন ধোৱা চাব কিমান ধোৱা ওলাই আছে সেয়া চাওক হে গৰম সেইটো ঠাণ্ডা নদী সেইটো বৰফ একদম বৰফ হান ঠাণ্ডা চৰি এইবিলাক চব গৰম পানী কেনে ভগৱানৰ নিয়ম ভাই বোলক এতিয়া বেটছমেনেও তাতে ৰখি আছে বেছি দেৰি নকৰোঁ বঢ়িয়া সেৱা এটা ধুনীয়াকৈ ক'ব পাৰোঁ যাওঁ এতিয়া বাবা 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 বোলক তে বঢ়িয়া এতিয়াও এটা সেৱা কৰক আৰু এটা বস্তু কওঁ এই যে বাবাৰ মূৰ্তিটো আছে চাওকচোন বহু বছৰ পুৰণা চাগে ল'লোঁ আৰু ইয়াৰ পৰা ওলাইছোঁ ওলাইছোঁ মানে মই প্ৰথমতে গাড়ীলৈকে একবাৰ যাওঁ ৰ'ব গাড়ীলৈকে যাওঁ মানে মোৰ গোপৰ বেটাৰীও শেষ আৰু ভাবিছোঁ ওপৰত গৈ দুটামান ধুনীয়া চাই ড্ৰ'নৰ শ্বট ল'ম বঢ়িয়া আৰু মাথা গামোচাখন বাৰে বাৰে খুলি যায় শেষ দিয়ক আৰু ল'ব নালাগে আৰু গ'লত লৈছোঁ বঢ়িয়া বাপৰে বাপ মানুহ কেনেকুৱা কেনেকুৱা ভগৱানৰ অৱতাৰ আছে চাওকচোন বাপৰে বাপ দেখিছে মানুহ ফটো উঠা মানুহ ইয়াত খালি ফটো উঠা মানুহ ফুৰিব অহা মানুহ বঢ়িয়া পাৰ্কিং আছে পাৰ্কিঙৰ একদম ওপৰত আহিছোঁ একদম চাকৰ ওপৰত আহিছোঁ আৰু ভিউ এটা চাওক না বাপৰে বাপ কেনে অদ্ভুত ভিউ হয়
तलब तो गरम पानी निजर बरफर पानी भाभी भगवान नियम मैं विश्वास करते पगल हो गई और भाभी धुनिया के धुनिया ड्रोन शट लम सौ रब बताओ दी से बरखुण दी जस्ट किन किन के बरखुण दिले मैं बोलो बरफे पड़ निकी स्लो बोले हल निकी कि नानिये पड़े एने चाहते चाहते गधूल टाइमे हल और मोर घड़ी तो मैं बेटरी खत्म मोबाइल बेटरी खत्म तीनटा पंचाश गाड़ी आनिले एने के लगे आम इतना शर्टकाट मारेगे थोड़ा सा शर्टकाट लेते हैं जिंदगी में शॉर्टकट नहीं लेना चाहिए लेकिन ये देखो दोनों को पुलिस पोस्ट मणिकरण मणिकरण पुलिस पोस्ट ही तू पुलिस थाना भाई बढ़िया ओ रास्ते रास्ते अपन लोग मैगी खा बिस्कुट खा चाय खाए 20 किलोमीटर गाड़ी अच्छा अच्छा यहाँ से अगर यहाँ पर अपना खीरगंगा ट्रेकिंग जाए ट्रेकिंग गोले यार पर 10 किलोमीटर प्रथम गाड़ी जा कले जस्ट कले बैदे ऊपर उठ लगे मणिकरण सीधा ऊपर उठ लगे यार पर 10 किलोमीटर गाड़ी जा लगे और 10 किलोमीटर ट्रेकिंग है बाप रे बाप माने टोटल इतना मैं खोज काढ़ी जा लगे 20 किलोमीटर हम ये 20 किलोमीटर तो पैदल चलेंगे तो हम लोगों का तो मैं तो जान तो खत्म हो जाएगा रे बाबा हरियाणा गुरुद्वार ऊरते गेटों का खाते यहाँ पे आप लोग मैगी खाए जो खाए जी खाए तक खाए सब पा जाने गोटेबी क्या कसल जो थके थे मानुबी खोज काढ़ ट्रेक कर मंदिर लेकिन आए मैंने देखी से मैंने कसल कैम्प कर कैम्प लै पे इनके खोज काढ़ी देखे निम्बू पानी मैं ठंडा टाइम ठंडा निम्बू पानी खाओ असुख कर खाओ असुख हक जी ठंडा ये निम्बू पानी खा कि ठंडा देखो ठंडा खाइए भल लगे क्या एट गाड़ी देखी से पार्किंग मानी ये बर्तमान सीजन टाइम जैसे आम विकास गई सीटे एकदम आन सीजन टाइम सीट टाइम गई एकदम बरफत माथा गरम हुआ कम कि मैं डाक दे एकदम मैं कि बुले कह प्राउड आम जीक राइड गई लादाख हक ये जीक मानाली आल तलोक भाई सेलुट भाई ठंडा ठंडा आई गरम टाइम मोर अवस्था कहिल तक गाड़ी दी मैं बैक लो ना गाड़ी दी ते कहिल गाड़ी बैक लो तो अवस्था न टार्णिंग एने जगत आगे टार्णवी थके टार्णवीत कि लिखा थके सब कृपया मोर ऊपर ओवरटेक ना करो देखिसे मैंने अपना जाओ कि गाड़ी ओवरटेक कर नाचा ये रास्त जो जाम हो जाए के जाम हम कम हो जाने एने रास्त गाड़ी सारी लैसे अपना बिरा धुनिया के सेफलि गाड़ी चल ओके थैंक यू भिडिओ बना कि चेनेल कई किनेकवा सुधिले जैसे मोर नाम तो मैंने खुली पे देखा दूँ यू मोर चेनेल बहुत ही भल लगे मेगी बनाब ये नर्मेल मेगी 50 टका और भेजिटेरियन अभी तक क्या भेजिटेरियन सेजिटेरियन क्या कभी दी 70 टका एने जगत मेगी तो क्या एट स्पेसियल बस्तु एने सब मेगिये खाए कारण एने जगत आ मेगी दुकान पाए मेगी गई के साथ है आसे बाकी सातु है खाए रुको जरा सबर करो बहुत बाकी है अभी बहुत बाकी आसे और जस्ट चाह खाई एने ऊपर उठी अकमान उठी पे बेग सेग लम इतना लई थी कत जाम कि करम चाव करो शेष हुआ ना दिया और विशेष बस्तु रात मंदिर गई देखाई गरम पानी मैंने यार जी खुआ मानुबी आसे खुआ मानुबी जी चाउल बनाय ये चाउल बनवा बस्तुवीक इते बनाए बनाए देखा रब इतना रात जी देखा ताते ही चाउलबी धुनिया के थ दी बाप रे बाप चाउलबीक धुनिया के इते थी चाउल देखी से चाउल ओहो देखी से ना बाप रे बाप रात आहुते देखी और इतना ये चाउल यहाँ सब मंदिर तो है मंदिर तो गोटेखे हिस्ट्री इतने दिया अपने पढ़ी चाह पे धुनिया के पज कर पे पढ़ी चाक इते चाह बना चाह सीधा तरह गरम पानी आनी से और सीधा डाली
গাখীর সিধা ঢালি দিছে এনে আর চা হয়ে গেল সিস্টেম আছে আমার দুনিয়াত না কি নমস্তে নমস্তে বড়িয়া বাবাজি চাই বানাই আছে আর এনেকা সিস্টেমেটিক গোটেবিল মানুষ আহি সেবিল দেখিছে চাউল এই চাউলবিল সিধা ইয়াতে চাউল এই কমপ্লিট দেখিছে এই গুরুদ্বারত আহি পেলে যদি রুম লব লাগে রুম লব লাগিলে ইয়াতে এসি আছে ইয়াতে এন্ট্রি কৰিব লাগে ইয়াতে খোৱা বোৱা কৰি পেলাই ইয়াতে ধুনীয়াকৈ এন্ট্রি কৰিব পাৰে এন্ট্রি কৰিলে আপোনালোকক রুম পাই যাব ইয়াতে ইয়াতে যদি কোনোবাই আহে একদম ফ্রি না একদম ধুনীয়া রুম আপোনালোকে ধুনীয়া ফেসিলিটি খাব আৰু রুম লব একদম ফ্রি কোনো পয়সা গুরুদ্বারৰ পৰা ওলাই পেলাই সিধা আহি মার্কেটে পায় ইয়াতে সব আরামসে বাচ্চাদের ইয়াতে মার্কেট পুরা আৰু মই যে ভিডিঅ' বনাই আছোঁ এইবাৰ গোপৰেদি বনোৱা নাই ছনি কেমেৰাদি চিধা বনাইছোঁ নহ'লে গোপৰেদি ল' লাইট অকণমান বেয়া হয় তো তাৰ কাৰণে চিধা কেমেৰাদি বনাইছোঁ মন্দিৰটো দেখিছে এইটো মাৰে মন্দিৰ এনেকুৱা বিৰাতে ধুনীয়াকৈ বনাইছে একদম বাপৰে বাপ একদম আমাৰ যি চাইনা টাইনাৰ নিচিনা যি সেইবিলাক থাকে সেনেকুৱাকৈ বনাইছে আৰু এইখিনি এইখিনি বিৰাট ধুনীয়া মাৰ্কেটৰ লগতে আর এইবিল এইফালে হোটেলে হোটেল হোটেল মার্কেট দোকান এই সাইডে আছে এই সাইডে সকলে হয় শ্রীরাম মন্দির এইটাও একটা মন্দির খাই লই সিধা উলাইছো আর এই লাইট স্টার্ট দিয়ে দিছে ইয়াতে এই লাইট সাইটবিল দিছে বিরাতে একটা ধুনিয়া লাগা আছে দেখিছে ইয়ারপরা উলাইছো উলাইছো একটা ধুনিয়াকে সেবা করক লাজবারের কারণে আজি মেগি খাইছিলোঁ তাৰপিছত একো খোৱা নাই চিধা আমি তাৰপৰা কুল্লু আহিছোঁ তলত নামি আহিছোঁ আগত নগ'লোঁ আগত নগ'লোঁ আৰু বেলেগ প্লেন আছে ক'ত যাম কি কৰিম কি হ'ব গোটেইখিনি জনাম আমি একচুৱেলি চাওঁতে তাতে 10টাই বাজিলে আৰু ভোকো লাগিছে কি খাওঁ কি খাওঁ ৰাস্তাত বহুতকেইখন হোটেলো পালোঁ কিন্তু এখনত সোমাইছোঁ ৰ'ব খানা আহি গৈছে পাপৰ ৰুটি পনীৰ চব্জি বাকী চব বাহিৰা ধুনীয়াকৈ খালোঁ খাই চাই ল'লোঁ আৰু এয়া গাড়ীত বহিম তাৰে আগতে ভাবিছোঁ ক'ত যাম কি কৰিম এইটো ভিডিঅ'ত আপোনালোকক নকওঁ নেক্সট ভিডিঅ' আহিব যিটো আহিবলগীয়া ভিডিঅ' তাতে কম আজি ভাবিছোঁ ভিডিঅ'টো এইখিনিতে ৰাখিছোঁ যদি ভাল লাগে এটা লাইক কৰি নতুনতে ছাবস্ক্ৰাইব কৰিব আৰু গাড়ী ওলালে তো নেক্সট ভিডিঅ'ত লগ পাম চাব বাই ভাল লাগিলে লাইক কৰি বেয়া লাগে ডিছলাইক এটা কৰি দিব বাই এণ্ড বাই এণ্ড বাই